বিধাতা, তুমি মোৰ কপালত কি আঁকে লিখিলা? স্বামী কৰোঁ মই আপোনাৰ কিন্তু মনে পাহৰি গৈছো। কত দিনে কত কালে এই আশাৰ কাৰণে মই বাচাই থাকিব লাগিব। একে সময়তে দুয়ো ভগ্নী গৰ্ভ ধাৰণ কৰিলো। শত্ৰু হল সহস্ৰ সন্তানৰ জননী, আৰু মই কলো পুত্ৰকা। মৃত্যু পূৰ্বাদী
তুমি গুৰু আপুনি মোক ধৈৰ্য ধৰি থাকিবলৈ কৈছে কিন্তু স্বামী আজি মোৰ ধৈৰ্যৰ বান্ধি ছিঙি গৈছে ডিম্ব তই আজি আৰু জন্ম মোৰ চিৰনিশ্চিত তই আৰু কিমান দিনে ডিম্বৰ ভিতৰতে নিত্যামুগ্ধ হৈ থাকিবি নাই তোক আজি মুহূৰ্ততে স্বৰ্ণ কৰি সকলো আশাই মই দূৰ কৰি শান্ত হোৱা তুমি নকৰিবা ভুল অলপতেই দূৰ হ'ব বেদনা তোমাৰ অলপতেই দূৰ হ'ব বেদনা তোমাৰ অলপতেই দূৰ হ'ব বেদনা তোমাৰ আজি মই ধৈৰ্য চোতা হৈছো আজি মই উৎপাদিনী তই মোৰ আশাৰ ৰাজ্যৰ পৰা দূৰ হৈ যা তোক আৰু মই এইটো মুহূৰ্ত মোকো নামতি ৰাখিব নোৱাৰিছো যা মোৰ সন্মুখৰ পৰা আঁতৰি যা
মোৰ হৃদয়ৰ ধনে মোৰ কাষলৈ চাপিয়া নুচুবা জননী, তুমি মোক স্পৰ্শ নকৰিবা। দানৱী মায়াত পুলকিত হৈ মাতৃত্ব হেৰুৱাই পুত্ৰ স্নেহ বিসৰ্জন দি মোৰ কাষলৈ নাহিবা। মই এতিয়া তোমাৰ পুত্ৰ নহয়। মই এতিয়া তোমাৰ পুত্ৰৰ প্ৰেতাত্মা। আঁতৰি যোৱা, হতভাগিনী। ৰাক্ষসী, পৃথিৱী কঁপিছে, আকাশ অন্ধকাৰ হৈছে। মই নোৱাৰো জননী, মই নোৱাৰো জননী, নোৱাৰো থাকিব আৰু মই তোমাৰ কাষত। মোক এৰি তই কলৈ যাৱ বাছা মোক এৰি তই কলৈ যাৱ নোৱাৰো জননী, বাছা তোমাৰ পক্ষত উদ্ধাপন কৰিব নোৱাৰো কদাপি। মাতৃ বুলি সম্বোধন কৰিব পাৰো। মোৰ প্ৰাণৰ পুতলা জননীৰ অপৰাধ কিয় ভাগৰ মই হিংসাৰ বশৱৰ্তী হৈ তোক অপৰাধ লগালো ভৱিষ্যতৰ সুখৰ স্বপ্ন হাততে হেৰুৱাই আজি মই নিজেই অনুতপ্ত বাছা এবাৰ তই মোৰ কাষলৈ আহ বাছা এবাৰ তই মোৰ কাষলৈ আহ মই নাই জননী, ই কেৱল তোমাৰ ভাগ্যৰ লিখন। নাকান্দিবা জননী, আচলেৰে চকুলো মোহাৰি পেলোৱা। পুনৰ দৰ্শনৰ অধিকাৰী হবাগৈ। কিন্তু জানি ল'বা, বাছা মোৰ দৰে হিংসাৰ বশৱৰ্তী হৈ পুত্ৰ নিদিবা। মই এতিয়া বিদায়হে মাগিলো জননী। মোক এৰি তই কলৈ যাৱ পুনৰ কিয় বিচাৰে নিকাৰ দৰে ধৰণীক কৰিছ প্লাবিত? বাছা কিয় বাৰু চকুলোৰে গন্তব্য পথ ৰুদ্ধ কৰিছা? কি কৰিম মাতৃ, নিৰুপায় মই। বিধাতাৰ কাৰ্যত বাধা দিবৰ শক্তি মোৰ নাই। শুনা জননী, তোমাৰ এই অপৰাধৰ বাবে বাছা দিলো মই অভিশাপ। Ah
পুত্ৰৰ অভিশাপ সহ্য কৰিম অসহ্য অসহ্য বাধা অসহ্য কৰিবই লাগিব জননী মধুৰ মাতৃত্বৰ ওপৰত জ্বলাই জ্বলাই দিছা নিজেই উঠাখন যাৰ যাৰ বাবে অভিশপ্ত আজি তুমি তোমাৰ পুত্ৰৰ হাতত শুনা শুনা জননী নাই বাচা যি অপত্নীৰ কাৰণে অসহ্য দৰ্শনত হিংসাৰ বশৱৰ্তী হৈ বাচা পুত্ৰৰ স্নেহ হেৰুৱাই পুত্ৰৰ জীৱন কৰিলা বিনাশ ঠিক এইদৰে তুমি অপত্নীৰ সাক্ষী হৈ কটাব লাগিব জীৱন শুনা মাতৃ কিন্তু মই এই অভিশাপ আৰু মই মাগিলো বিদায় জননী কি অভিশাপ জননীৰ প্ৰতি নিষ্ঠুৰ হীনহীন পুত্ৰ তোৰ অভিশাপ ঘূৰাই ল বাচা তুমি মোক এই বিপদৰ পৰা ৰক্ষা কৰা নহ'লে পুত্ৰৰ সাপে মোৰ হৃদয় নহিব লাগে পুত্ৰৰ নামে ধৰিব লাগিছে পৃথিৱীৰ প্ৰজা যাওঁ মই উজ্জ্বল কৰৈ পুত্ৰৰ নাম নিবাৰণৰ বাবে জননী পুত্ৰৰ নাম নিবাৰণৰ বাবে তুমি তোমাৰ দান ঘূৰাই দিয়া তোমাৰ এই দানে মোৰ সৰ্বনাশ কৰিছে তোমাৰ দানৰ মোৰ কোনো প্ৰয়োজন নাই ৰাধে কোনো প্ৰয়োজন নাই